কবিতাৰ শিৰোনাম সেই শুভ্ৰ পোচাকযোৰ। কবি ৰমেন দত্ত। সেই যে শুভ্ৰ পোচাকযোৰ, জাৰ জহ ৰ'দ বৰষুণ আহিন ফাগুন, কোনেও নোৱাৰিছিল লগাব পোচাকযোৰত চেকা। পচোৱা বৰদৈ চিলা, কোনেও নোৱাৰিছিল কৰিব পোচাকযোৰ বেকা। ডাঙৰীয়া বনৰজা গুম কাৰ সলাই গিজগিজাই থকা হাবিখনতো শুভ্ৰ পোচাকযোৰে বিলাই গৈছিল পোহৰ, মাথো পোহৰ। নিনাও চৰাইজাকক শিকাইছিল গাবলৈ জীৱনৰ জয়গান। পোচাকযোৰৰ আঁৰৰ অন্তৰখনো আছিল পোচাকযোৰৰ দৰেই শুভ্ৰ নিকা, যিখন অন্তৰে কেতিয়াও নাজানিছিল বৰণৰ পাৰ্থক্য, বুজা নাছিল কেতিয়াও সেউজীয়া নে গেৰুৱা, কি বৰণে বহন কৰে সমাজৰ তেজ, দেশৰ তেজ। শুভ্ৰ সেই পোচাকযোৰে মাথো জানিছিল সমাজ মানুহৰ বাবে, মানুহ সমাজৰ বাবে। ৰ'দৰ দিনাও বৰষুণৰ দিনাও শুভ্ৰ পোচাকযোৰে একেষাৰ কথাকেই কৈছিল, মানুহ সমাজৰ বাবে, সমাজ মানুহৰ বাবে। সময়ক পোহৰ দেখুওৱা শুভ্ৰ পোচাকযোৰে ভবা নাছিল কেতিয়াও সমাজত যে এদিন অভাৱ হ'ব মানুহৰ। সমাজ মুখৰিত এতিয়া হিন্দু মুছলমান অথবা শিখ খ্ৰীষ্টানেৰে। দৰবত দিবলৈকো সমাজত এতিয়া পাবলৈ নাই মানুহ। শুভ্ৰ পোচাকযোৰে কেতিয়াও অনুভৱ কৰিব পৰা নাছিল জীৱনৰ ভাৰ বোৱা বাইচকুলখনৰ পেডেলৰ বলগুটিতকৈও এদিন সৰু হৈ পৰিব পৃথিৱীখন। ভদিয়া আকাশৰ পৰা সৰি পৰা জুইকণাবোৰ গিলি পেলোৱা ছাতিটোতকৈও এদিন সৰু হৈ পৰিব আকাশখন। শুভ্ৰ পোচাকযোৰে মাথো শিকাইছিল বাক স্বাধীনতা, ধৰ্ম নিৰপেক্ষতা অথবা সাৰ্বভৌমত্বৰ কথা। শুভ্ৰ পোচাকযোৰে কেতিয়াও শিকোৱা নাছিল উন্নয়নৰ বাবে ওচন কৰিব লাগে কুমাৰী অৰণ্য, খহাব লাগে পাহাৰ অথবা ৰুদ্ধ কৰিব লাগে নদীৰ গতি। শুভ্ৰ পোচাকযোৰে সময়ক শুনাইছিল পদ ব্ৰজে ঘূৰি ফুৰা আৰিকোজা বুঢ়াজনাৰ সাধু। সবৰমতীৰ পৰা কন্যাকুমাৰীলৈকে যিজনে বুটলি ফুৰিছিল সমাজৰ অন্ধকাৰবোৰ। ক্ৰোচত ওলমি থকা সাৰ ওলোৱা মানুহজনৰ বেথা অথবা বটবৃক্ষৰ তলত জীৱনক জীৱন দিওৱা তথাগতৰ যাত্ৰাৰ কথা। পংকিল আন্ধাৰবোৰে আৱৰি ধৰোঁতেও শুভ্ৰ পোচাকযোৰ জোৰ হৈ জিলিকিছিল। শুভ্ৰ সেই পোচাকযোৰত এতিয়া চেকাই চেকা। পোচাকযোৰ কুটি কুটি নিঃশেষ কৰিব খুজিছে টুপি পিন্ধা এন্দুৰবোৰে। পোচাকযোৰৰ অপৰাধ এটাই, টপকিব পৰাকৈ হ'ব নোৱাৰিলে মাল। শত চিহ্ন হ'লেও পোচাকযোৰে কেতিয়াও হেৰুওৱা নাই স্থিৰতা আৰু নেহেৰুৱায়ো। অমানিশাৰ অন্ধকাৰতো শুভ্ৰ সেই পোচাকযোৰ জিলিকি থাকিব ধ্ৰুৱতৰাৰ দৰে প্ৰজ্ঞাৰ ধ্বজা হৈ। শুভ্ৰ সেই পোচাকযোৰৰ পৰা নিনাদিত হৈ থাকিব জীৱনৰ মন্ত্ৰ, জীৱন জীয়াৰ মন্ত্ৰ, জীৱন উদযাপনৰ মন্ত্ৰ। ধন্যবাদ।